কবিতাৰ শিৰোনাম কনকলতা, কবি বীৰেনশ্ৰী ভট্টাচাৰ্য, আবৃত্তি ৰাধাৰাণী দত্ত। আজিৰ দিনটোতেই হাজৰ তৰাতৰ চকুপানী গহপুৰ থানাৰ সেইখিনি ঠাইত পৰে য'ত কনকলতাৰ বুকুৰ তেজখিনি পৰিছিল। মৃত্যুৰ আগৰ তাইৰ শেষ কথাখিনি বৰঙাবাৰী গাঁৱৰ মানুহখিনিৰ দুখৰ বতাহত শুনেনে বাৰু? 16 বছৰীয়া ছোৱালীজনীৰ মুখৰ বন্দে মাতৰম শব্দটো ৰাষ্ট্ৰপতি ভৱনত কেতিয়াবা ঠেকা খায় নে নাই নাজানো, কিন্তু আজি গহপুৰত তাইৰ মৃত্যুৰ দিনটো 16টা চৰাই দালত আহি বহি তাইৰ বাবে দুখৰ গীত এটি গায়। 16 বছৰীয়া এজোপা বকুল গছে যিমান ফুল দিব পাৰে সিমান ফুল তাই দি গ'ল মানুহক। ফুল কুমলীয়া ছোৱালীজনীয়ে প্ৰমাণ কৰি গ'ল, জননী জন্মভূমি স্বৰ্গাদ বিগৰিয়চি এই শব্দটোৰ সত্যতা। মুকুন্দ কাকতিৰ সমাধিৰ ওপৰত সন্মানৰ কিছু ফুল দিবানে? নে অশ্ৰুসিক্ত পীড়া এখন পাৰি থৈছা তেওঁৰ আত্মা আহি বহে যদি বহক বুলি? গহপুৰত কেইজনী ছোৱালীৰ নাম কনকলতা আছে নে গুলি খাই মৰে বুলি কাৰো নাম কনকলতা ৰখাই নাই? আজিৰ দিনটোত কেইজন মানুহৰ বুকুৰ মাজত ত্ৰৈলীন হাৰ্প নামৰ দুখৰ বাদ্যটো বাজে। স্বাধীনতা যিমানেই দূৰতেই থাকক লাগে, কনকলতাৰ বাবে আজিৰ দিনটোত বৰঙাবাৰীৰ আয়তীসকলে নামঘৰত এখন শৰাই আগবঢ়ায়নে নে ঘৰতেই বহি থাকে? হে মোৰ স্বদেশ, তাইক পাহৰি যোৱা কোনো আক্ষেপ নাই, কিয়নো তাইক হাজৰ তৰাটোৱে মনত ৰাখিব, নীল আকাশে মনত ৰাখিব, নিশাৰ অৰণ্যখনে মনত ৰাখিব। কিন্তু ঈশ্বৰৰ দোহাই দি কোনেও যেন তেওঁৰ পোহনীয়া কুকুৰটোৰ নাম কনকলতা নাৰাখে, কিয়নো এবাৰ ফ্ৰান্সত এজন ধনী লোকে তেওঁৰ পোহনীয়া কুকুৰটোৰ নাম নেপোলিয়ন ৰাখোঁতে মানুহে তেওঁ গুলিয়াই মাৰিছিল।